লটাৰী টিকেটৰ ব্লেক চাৰিশৰ পৰা পাঁচশ টকাত বিক্ৰী হৈছে এশ টকীয়া লটাৰীৰ টিকট। হাউলী ৰাস মহোৎসৱৰ টিকটৰ ব্লেক কৰি আৰক্ষীৰ জালত পৰিছে আঠটা প্ৰবঞ্চক। ৰন্তুনাথ, ৰমুল দেউৰী, হৰ্ষজিৎ ৰামচিয়াৰী, নৱজিৎ নাথ, মৃন্ময় নাথ, অমূল্য দাস, সীমান্ত নাথ আৰু চন্দন দাসক গ্ৰেপ্তাৰ কৰাৰ পাছতে পোহৰলৈ আহিল লটাৰী টিকটৰ নামত চলি থকা প্ৰবঞ্চনা। সময় আগত তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিছোঁ, যিসকল ব্লেকাৰ আছিল। তাৰপিছত এতিয়া কেছ ৰেজিষ্টাৰ হৈছে আৰু তদন্তকালত সেইখিনি বস্তু পোহৰলৈ আহিব। ৰাজ্যজুৰি খ্যাতি থকা হাউলীৰ ৰাস মহোৎসৱৰ লটাৰীৰ প্ৰথম পুৰস্কাৰ এখন ৰেঞ্জ ৰ'ভাৰ। প্ৰথম, দ্বিতীয়, তৃতীয় পুৰস্কাৰৰ ৰূপত আছে পঞ্চাছ লাখৰো অধিক মূল্যৰ বাহন। মুঠ একৈছখন গাড়ী পুৰস্কাৰ ঘোষণা কৰাৰ পাছতে কৃত্ৰিম নাটনি হৈছে হাউলী ৰাস মহোৎসৱৰ লটাৰী টিকটৰ। বাছেৰে আহি পুৱাৰে পৰা শাৰী পাতি থকা লোকেও পোৱা নাই টিকট। আনকি স্থানীয় লোকেও বঞ্চিত হৈছে টিকটৰ পৰা। বৰপেটা, হাউলী, সৰভোগ, ভৱানীপুৰ কতো এটাও লটাৰী টিকট নোহোৱা অৱস্থাত আঠটা প্ৰবঞ্চকৰ হাতত ওলাল ছশ পোন্ধৰটা টিকট। এশটকীয়া লটাৰীৰ একেটা টিকট পাঁচশ টকাত বিক্ৰী কৰিবলৈ গৈ ধৰা পৰা আঠটা প্ৰবঞ্চকক এতিয়া জেৰা চলাইছে হাউলী আৰক্ষীয়ে। হাউলী ৰাস মহোৎসৱৰ লটাৰীৰ নামত চলি থকা এই কোটিটকীয়া প্ৰবঞ্চনাত খোদ আয়োজক কমিটিৰ লোকো জড়িত থকাৰ সন্দেহ আৰক্ষীৰ। আঠ প্ৰবঞ্চকৰ জেৰাত স্পষ্ট হ'ল কোটিটকীয়া প্ৰবঞ্চনাৰ আঁৰৰ কাহিনী। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। লটাৰী টিকেটৰ ব্লেক চাৰিশৰ পৰা পাঁচশ টকাত বিক্ৰী হৈছে এশ টকীয়া লটাৰীৰ টিকট। হাউলী ৰাস মহোৎসৱৰ টিকটৰ ব্লেক কৰি আৰক্ষীৰ জালত পৰিছে আঠটা প্ৰবঞ্চক। ৰন্তুনাথ, ৰমুল দেউৰী, হৰ্ষজিৎ ৰামচিয়াৰী, নৱজিৎ নাথ, মৃন্ময় নাথ, অমূল্য দাস, সীমান্ত নাথ আৰু চন্দন দাসক গ্ৰেপ্তাৰ কৰাৰ পাছতে পোহৰলৈ আহিল লটাৰী টিকটৰ নামত চলি থকা প্ৰবঞ্চনা। সময় আগত তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিছোঁ, যিসকল ব্লেকাৰ আছিল। তাৰপিছত এতিয়া কেছ ৰেজিষ্টাৰ হৈছে আৰু তদন্তকালত সেইখিনি বস্তু পোহৰলৈ আহিব। ৰাজ্যজুৰি খ্যাতি থকা হাউলীৰ ৰাস মহোৎসৱৰ লটাৰীৰ প্ৰথম পুৰস্কাৰ এখন ৰেঞ্জ ৰ'ভাৰ। প্ৰথম, দ্বিতীয়, তৃতীয় পুৰস্কাৰৰ ৰূপত আছে পঞ্চাছ লাখৰো অধিক মূল্যৰ বাহন। মুঠ একৈছখন গাড়ী পুৰস্কাৰ ঘোষণা কৰাৰ পাছতে কৃত্ৰিম নাটনি হৈছে হাউলী ৰাস মহোৎসৱৰ লটাৰী টিকটৰ। বাছেৰে আহি পুৱাৰে পৰা শাৰী পাতি থকা লোকেও পোৱা নাই টিকট। আনকি স্থানীয় লোকেও বঞ্চিত হৈছে টিকটৰ পৰা। বৰপেটা, হাউলী, সৰভোগ, ভৱানীপুৰ কতো এটাও লটাৰী টিকট নোহোৱা অৱস্থাত আঠটা প্ৰবঞ্চকৰ হাতত ওলাল ছশ পোন্ধৰটা টিকট। এশটকীয়া লটাৰীৰ একেটা টিকট পাঁচশ টকাত বিক্ৰী কৰিবলৈ গৈ ধৰা পৰা আঠটা প্ৰবঞ্চকক এতিয়া জেৰা চলাইছে হাউলী আৰক্ষীয়ে। হাউলী ৰাস মহোৎসৱৰ লটাৰীৰ নামত চলি থকা এই কোটিটকীয়া প্ৰবঞ্চনাত খোদ আয়োজক কমিটিৰ লোকো জড়িত থকাৰ সন্দেহ আৰক্ষীৰ। আঠ প্ৰবঞ্চকৰ জেৰাত স্পষ্ট হ'ল কোটিটকীয়া প্ৰবঞ্চনাৰ আঁৰৰ কাহিনী। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।